Hi friends, Nahira Good Block or Apunalukok Akwebar, welcome. So Ajimol Goyasu SNCS Square Mall Tat Goyasu Nutun Korea Hisem Mall Kon Tate Goyasu Goloksun Apunalukoko Lojao Zalukbali Goyasu, Zalukbali Kora Goyasu Ami My husband Logot Goyasu, my minor two Logot Goyasu, my Logot. আহি পালো আমি গেটখন চাব পারে আপোনালোকে এয়া ভিতরত সোমালো বহুত ডাঙর মল হয় কথা পাতি আছো মাইনাজনী এনেদরে খেলি আছে তো আমি কথা পাতি আছো মানে মানে আমি যে বস্তু লব গৈছো সেইটোর বিষয়ে মানে কথা পাতি আছো ইয়াতে মাইনাজনী অলপ অস্তু দিব তো ইয়াতে অকণমান আহিছো আজি কি কব আর উঠা নামা করতেই গেল হাই ফ্রেন্ডস নাহিরা গ্রুপ ব্লগত আপোনালোকক আকৌ এবাৰ ওয়েলকাম তো আজি আহিছো আমি লব আহিছো সেইটো আপোনালোকক আজি নকওঁ বল আপোনালোকে চাই থাকক দেখাই আছো কি কি পাই ইয়াতে ভাল লাগিছে কি নাপায় ইয়াতে আপোনালোকে সেইটো সুধক কি নাপায় সকলো ধৰণৰ বস্তু পোৱা যায় মাইনাজনীয়ে গাড়ীত উঠিব তাই গাড়ীত উঠাৰ কথা কৈ আছে ইয়াৰ মাইনাজনীয়ে গাড়ীত উঠিব গাড়ীত উঠিব বহুতে ভাল পাইছে
যিটো বস্তু আমি লৈছোঁ মানে সেইটো আপোনাৰ মানে ঘৰত দি যাব, তো আপোনালোকক কোৱা হোৱা নাই আমি কি ল'লোঁ, মলখনত আহি আমি কি ল'লোঁ আপোনালোকক কোৱা হোৱা নাই। তো শেষকলৈকে ভিডিঅ'টো চাই থাকিলেহে গম পাব আমি ঘৰত কি আনিলোঁ। তো এতিয়া মই আপোনালোকক নকওঁ মই ঘৰত কি আনিলোঁ, এয়া আমি গেটেৰে ওলালোঁ, বাহিৰত ওলালোঁ, এয়া ওলালোঁ। আকৌ এবাৰ গেটখন দেখাই দি আছোঁ, এইখন হয় মেইন গেটখন। তো আমি ইয়াতে এইবাৰ গৈছোঁ, প্লিজ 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 মোৰ ভিডিঅ' যদি আপোনালোকে ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব প্লিজ। আপোনালোকক আৰু নতুন নতুন এনেদৰে মই ভিডিঅ' আপোনালোকৰ ওচৰত দিব চেষ্টা কৰিম, প্ৰচিড চাওঁ। ফ্ৰেণ্ডছ, ফাইনেলি মোৰ ঘৰত আহি পালে যিটো বস্তুৰ কাৰণে মই ৰাতি মানে বুক কৰি থৈ আহিছিলোঁ ৰাতি গৈ, তো সেই বস্তুটো মোৰ ঘৰ আহি পালেহি। এতিয়া বলক এয়া খুলি আছোঁ, আপোনালোকে দেখা পাইছে এই বস্তুটো আনিবলৈ কালি মই মলত গৈছিলোঁ। তো এয়া আনিলোঁ খোলা, ইমান গৰম, তো গৰমৰ কাৰণে মই এই বস্তুটো মানে আনিলোঁ। তো এয়া চাব, কুলাৰটো ঘৰ আহি পালেহি। তো মই ভিডিঅ'টো মানে আজিলৈকে ৰখিব লগা হৈছিল, ৰাতি বুক কৰি থৈ আহিছিলোঁ, তো মানে আজিলৈকে মই এই ভিডিঅ'টো কৰিবৰ কাৰণে ৰখি থাকিব লগা হৈছিল। আপোনালোকক দেখাই দিলোঁ সকলোখিনিয়ে। গৰমত দিয়কচোন, লাগে অকণমান ঠাণ্ডা বতাহ খাবৰ কাৰণে লাগে আৰু। মোৰ হাজবেণ্ডে চাই আছে এইবিলাক খুলি চুলি, ইয়াতে পানী সোমায়। তো বাই বাই ফ্ৰেণ্ডছ।